কৃষি সরকারৰ ফালৰ পৰা এনিমেল হাজবেণ্ডৰি এণ্ড ভেটেনাৰী আমাৰ ভেটেনাৰী ডিপাৰ্টমেণ্টৰ আমাৰ এই বছৰৰ যোনটো এছঅপিডিৰ আমাৰ ছাগলী ডিষ্ট্ৰিবিউচন কৰা এটা চেৰেমনি আমি ইয়াতে পাতিছোঁ। মানে সেইটো আমাৰ সমগ্ৰ আমাৰ পাঁচটা ডিষ্ট্ৰিক্টত আমি 1000 ছেল্ফ হেল্প গ্ৰুপক এইবাৰ আমি ছাগলী ডিষ্ট্ৰিবিউচন কৰাৰ আমি এটা পদক্ষেপ লোৱা হৈছে। আৰু সেইটোৱে আজি প্ৰথমবাৰৰ কাৰণে আমাৰ বাক্সাৰ খদৰ আমাৰ মছলপুৰৰ আমি সেই চেৰেমনিটো পাতিছোঁ। আজি ইয়াত 100টা ছেল্ফ হেল্প গ্ৰুপক দিম পৰ্যায় কমি, যিহেতু আমি ছাগলীটো একেকোবে আমি ইমান নাপাওঁ, গতিকে আমাৰ পৰ্যায়ক্ৰমে আজি আমি বাক্সা ডিষ্ট্ৰিক্টত ফাৰ্ষ্ট পেজ হিচাপে আমি সেইটো ডিষ্ট্ৰিবিউচন চলি আছে। নেক্সটটো চিৰাং ডিষ্ট্ৰিক্টত হ'ব। ঠিক তেনেকুৱা প্ৰত্যেকটা ডিষ্ট্ৰিক্টত সময় মিলাই বাৰ মিলাই আমি এই কাৰ্যসূচী কৰিম। কৈছোঁ যে পৰৱৰ্তী কাল সময়ত আমি আমাৰ ভেটেনাৰী ডিপাৰ্টমেণ্টৰ পৰা আমি গড মিছন এটা লঞ্চ কৰা হৈছে। গড মিছনটো এতিয়ালৈকে আমি ডিষ্ট্ৰিবিউচন মানে এতিয়ালৈকে ফাংচনিং হোৱা নাই। অহা ডিচেম্বৰৰ 15 তাৰিখ বা 20 তাৰিখলৈ গড মিছনৰ ফাংচনিং ষ্টাৰ্ট হৈ যাব। অলৰেডি তাত অলপ মডিফিকেশ্যন কৰা হৈছে, কিছুমান নতুনত্ব জাতৰ আমাৰ ছাগলী তাত মানে ডিষ্ট্ৰিবিউচন কৰা হ'ব। তাৰমানে উদ্দেশ্য এটাই যে আমাৰ অঞ্চলত থকা আমাৰ আই মাতৃসকলক আমাৰ বাইদেউসকলক যাতে আমাৰ গরিব শ্রেণীত বাস করা যে বাইদেউসকল আছে সিহঁতে যাতে ছাগলীটো যেহেতু ইনভেস্ট কৰিব নোৱাৰে, এটা ছাগলীৰ দাম 2000-3000 পুরু হলেও, গতিকে সেই 2-3000 টকা পার্সেস মানে যেহেতু টকা নাথাকে পার্সেস কৰি পেলাই যেহেতু ইনভেস্ট কৰিব নোৱাৰে, তাৰ কাৰণে সেই ব্যক্তিসকলক সেই বাইদেউসকলক আমি আমাৰ চৰকাৰৰ পৰা ইনভেস্ট কৰি পেলাই আৰ্থিকভাৱে স্বাৱলম্বী কৰাৰ আমি ব্যৱস্থা কৰিছোঁ আমাৰ আমাৰ BTCৰ আমাৰ CM ডাঙৰীয়া নিৰ্দেশ মৰমে। অলৰেডি গড মিছন অলৰেডি মই কৈছোঁ ডিচেম্বৰৰ আমাৰ লাষ্ট ফালেদি আমাৰ 4-5টা ডিষ্ট্ৰিক্টত 5টা গড ফাৰ্ম চলিব। প্ৰত্যেকটা ডিষ্ট্ৰিক্টতে অলৰেডি চাৰ্কল অফিচাৰবিলাকক মাটি এলোকেশ্যন দিয়াৰ কাৰণে অৰ্ডাৰ কৰা হৈছে আৰু সেইটো কাম তীব্ৰ গতিত চলি আছে। আমি ভাবোঁ সকলো কাম ডিচেম্বৰৰ পৰা ষ্টাৰ্ট হ'ব। প্ৰত্যেকটা অকল তা কুমৰিকাটা বুলি নহয়, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি আৰু বাক্সা, তামোলপুৰ সেই 5টা ডিষ্ট্ৰিক্টতে গড ফাৰ্ম চলিব। এটা এটা গড ফাৰ্মৰ আমাৰ পষ্টিং আছে 3 কৰ 15 লাখ কৰি। ধন্যবাদ।